Hello dear student, জিনাস টিউটোরিয়াল পয়েন্টত তোমালোক সবকে স্বাগতম জানাইছো। মোৰ নাম হিফজুৰ ৰহমান। আজিৰ এই ভিডিঅ'ত আমি আলোচনা কৰিম প্ৰেজেন্ট ইনডিফিনিট টেন্স। এই ভিডিঅ'টো দুটা পাৰ্টত হ'ব। প্ৰথম পাৰ্টত আমি আলোচনা কৰিম ইউজেছ অফ প্ৰেজেন্ট ইনডিফিনিট টেন্স আৰু সেকেন্ড পাৰ্টত আমি আলোচনা কৰিম সাম ৰুলছ এণ্ড ৰেগুলেশ্যন অফ প্ৰেজেন্ট ইনডিফিনিট টেন্স। জিনাস টিউটোৰিয়াল পয়েন্ট হৈছে এটা অফলাইন টিউশন চেণ্টাৰ য'ত আমি ইয়াৰলি পেকেজ হিচাপত ক্লাছ 9 আৰু 10ৰ বাবে টিউশন দি আছো আৰু আমাৰ পেকেজত আছে ইংলিছ, ম্যাথমেটিক্স, সায়েন্স আৰু সোশ্যাল সায়েন্স। আমাৰ ক্লাছসমূহ অডিও ভিজুৱেল হোৱাৰ উপৰিও আমি প্ৰত্যেক সপ্তাহে ষ্টুডেণ্টৰ এছেছমেণ্ট কৰি আছো। এজেণ্ডা অফ দিছ টপিক। আজি টপিকৰ মূল এজেণ্ডাসমূহ হৈছে হোৱাট ইজ প্ৰেজেন্ট ইনডিফিনিট টেন্স এণ্ড uses of present indefinite tense. Uses আছে to express habitual action, to explain universal truth, to describe a past event vividly as if it were present before our very eye, to explain nearest future. What is present indefinite tense? The tense explain usual present fact known as a present indefinite tense. অর্থাৎ যি টেন্সে সাধাৰণভাৱে হৈ থকা বৰ্তমানৰ ঘটনাসমূহ বুজায় তেনেকুৱা টেন্সক কোৱা হয় প্ৰেজেন্ট ইনডিফিনিট টেন্স। অৰ্থাৎ সচৰাচৰভাৱে যিবিলাক বৰ্তমান ঘটনা হৈ আছে সেই ঘটনাসমূহ বুজোৱা টেন্সকে কোৱা হয় প্ৰেজেন্ট ইনডিফিনিট টেন্স। প্ৰেজেন্ট ইনডিফিনিট টেন্সৰ ফৰ্মুলা হৈছে সাবজেক্ট প্লাস ভাৰ্ব প্লাস অবজেক্ট। Uses of present indefinite tense. So present indefinite tenseৰ ব্যৱহাৰ আমি আজি এই ভিডিঅ'ত আলোচনা কৰিম। present indefinite tenseৰ ব্যৱহাৰসমূহ হৈছে এনে ধৰণৰ: to express habitual action, to explain universal truth, to describe a past event vivid as if it were present before our very eye, to explain nearest future. সো এইকেইটা হৈছে প্ৰেজেন্ট ইনডিফিনিটৰ ব্যৱহাৰ আৰু ইয়াৰ ব্যৱহাৰকেইটা আমি বিতংভাৱে আলোচনা কৰিম। টু এক্সপ্লেইন হেবিচুৱেল একশ্যন। প্ৰথম ব্যৱহাৰ হৈছে প্ৰেজেন্ট ইনডিফিনিট টেন্সৰ হৈছে টু এক্সপ্লেইন হেবিচুৱেল একশ্যন, অৰ্থাৎ অভ্যাসজনিত কাৰ্যৰ বাবে আমি সাধাৰণতে প্ৰেজেন্ট ইনডিফিনিট টেন্স ব্যৱহাৰ কৰোঁ। অৰ্থাৎ অভ্যাসজনিত কাম যদি বুজাব লগা হয় তেতিয়া আমি প্ৰেজেন্ট ইনডিফিনিট টেন্স ব্যৱহাৰ কৰিব লাগে। এতিয়া উদাহৰণ হিচাপে চাই লোৱা, আই গো টু দ্য স্কুল এভৰি ডে, অৰ্থাৎ মই ডেইলি স্কুললৈ গৈ আছোঁ, অৰ্থাৎ এইটো সচৰাচৰ গৈ আছোঁ। সেইবাবে কি হৈছে, এয়া প্ৰেজেন্ট ইনডিফিনিট টেন্সত আমি ব্যৱহাৰ কৰিছোঁ, সচৰাচৰভাৱে আমি গৈ আছোঁ। your sister speak English well, he takes tea every morning. তো হি টেক্স টি এভৰি মৰ্নিং, প্ৰত্যেক মৰ্নিং তেওঁ চাহ গ্ৰহণ কৰে। এইটো কি হৈছে তেওঁৰ অভ্যাসজনিত কাম। গতিকে এইবিলাক যিবিলাক চেণ্টেন্স অভ্যাসজনিত আৰু সচৰাচৰ দৈনন্দিন হৈ থকা ঘটনাসমূহ যদি বুজাব লগা হয় তেনেহ'লে আমি প্ৰেজেন্ট ইনডিফিনিট টেন্স ব্যৱহাৰ কৰিব লাগে। 2 নম্বৰ হৈছে টু এক্সপ্লেইন ইউনিভাৰ্চেল ট্ৰুথ। কিছুমান এনে ঘটনা আছে সেইবিলাক চিৰসত্য কথা, ইউনিভাৰ্চেল ট্ৰুথ। তো সেই ঘটনাবিলাক যেতিয়া বুজাব লগা হয় তেতিয়া আমি প্ৰেজেন্ট ইনডিফিনিট টেন্স ব্যৱহাৰ কৰোঁ। উই ইউজ প্ৰেজেন্ট ইনডিফিনিট টেন্স টু এক্সপ্লেইন ইউনিভাৰ্চেল ট্ৰুথ, অৰ্থাৎ যিবিলাক ঘটনা সম্পূৰ্ণ সত্য, চিৰসত্য কথা, সেইবিলাক ঘটনা যদি বুজাব লগা হয় তেতিয়া আমি প্ৰেজেন্ট ইনডিফিনিট টেন্স ব্যৱহাৰ কৰিব লাগে। যেনে গড ইজ গুড, গড ইজ গুড অভিয়াছ কথা। হানি ইজ চুইট, এইটোতো ইউনিভাৰ্চেল ট্ৰুথ হয়, হানি ইজ চুইট, মৌ মিঠা হ'বই। মেন ইজ মৰ্টেল, কোনো মেন ইমৰ্টেল নহয়, এইটো ইউনিভাৰ্চেল কথা। সেইবাবে কি হৈছে, এয়া প্ৰেজেন্ট ইনডিফিনিট টেন্সত আমি ব্যৱহাৰ কৰিছোঁ। মেন ইজ মৰ্টেল, মানুহ মৰণশীল, মানুহ মৃত্যু হ'বই মানুহৰ। চ' সেইকাৰণে এইবিলাক হৈছে প্ৰেজেন্ট ইনডিফিনিট টেন্স। টু ডিছক্ৰাইব a past event vividly as if it were present before our very eye, অৰ্থাৎ অতীতৰ কোনো ঘটনাৰ যদি সজীৱ বৰ্ণনা বা বাস্তৱ চিত্ৰণ কৰিব লগা হয় তেনেহ'লে তেনে চেণ্টেন্স আমি প্ৰেজেন্ট ইনডিফিনিটত লিখিব লাগিব। প্ৰেজেন্ট ইনডিফিনিট টেন্সত তেনেকুৱা চেণ্টেন্স আমি লিখিব লাগিব। উদাহৰণ হিচাপে চোৱা, নেপোলিয়ন ক্ৰছেছ দ্য আল্পছ,
অৰ্থাৎ নেপোলিয়ন অলৰেডি আলপাছ ক্ৰছ কৰিছিল এটো এটা অতীতৰ ঘটনা কিন্তু এই ঘটনাটো আমি বাস্তৱ চিত্ৰণ কৰিছোঁ বাস্তৱভাৱে সজীৱ বৰ্ণনা দিছোঁ সেইকাৰণে এই সেন্টেন্সটো প্ৰেজেন্ট ইনডিফিনিট টেন্সত ব্যৱহাৰ কৰিব লাগিব Introduce a quotation. To introduce a quotation, we have to use present indefinite tense. যদি কোনো উক্তি আমি দিব যাওঁ কোনো এজনে কিবা কৈছিল সেই কথাটো যদি আমি ক'ব যাওঁ তেনেহলে আমি প্ৰেজেন্ট ইনডিফিনিট টেন্স ব্যৱহাৰ কৰিব লাগিব উদাহৰণ হিচাপে চোৱা গীতা says a thing of beauty is a joy forever A thing of beauty is a joy forever. তো তেনেকুৱা ঘটনা আমি প্ৰেজেন্ট ইনডিফিনিট টেন্সত ব্যৱহাৰ কৰিব লাগিব To explain near future, we use present indefinite tense to describe near future. অৰ্থাৎ এনে কিছুমান ঘটনা আছে অতি ওচৰ ভৱিষ্যতত সংঘটিত হ'বলৈ গৈ আছে তেনেকুৱা ঘটনা আমি বুজাবলৈ প্ৰেজেন্ট ইনডিফিনিট টেন্স ব্যৱহাৰ কৰিব লাগিব অৰ্থাৎ তেনেকুৱা সেন্টেন্স বুজাবলৈ আমি প্ৰেজেন্ট ইনডিফিনিট টেন্স ব্যৱহাৰ কৰিব লাগিব উদাহৰণ হিচাপে চোৱা I leave from Guwahati this afternoon অৰ্থাৎ এই গধূলি মই গুৱাহাটীৰ পৰা ওলাম অলৰেডি মই কিন্তু ওলোৱা নাই অৰ্থাৎ মই ওলোৱা নাই এটো ভৱিষ্যতে ওলাম কিন্তু এটো নিয়াৰেষ্ট ভৱিষ্যত সো নিয়াৰেষ্ট ভৱিষ্যত কাৰণে ওচৰ ভৱিষ্যত কাৰণে এই সেন্টেন্সটো ফিউচাৰ টেন্সৰ হলেও আমি প্ৰেজেন্ট ইনডিফিনিট টেন্সত ব্যৱহাৰ কৰিছো সামাৰি The tense explain usual present fact knows present indefinite tense যি টেন্সে বৰ্তমানত হৈ থকা সাধাৰণ ঘটনাসমূহ বুজায় তেনেকুৱা টেন্সক কোৱা হয় প্ৰেজেন্ট ইনডিফিনিট টেন্স আমি এই লেকচাৰত প্ৰেজেন্ট ইনডিফিনিট টেন্সৰ কিছুমান ইউজেস আলোচনা কৰিলো সেই ইউজেস কেইটা হৈছে এনে ধৰণৰ টু এক্সপ্লেইন habitual action অভ্যাসজনিত কাৰণবিলাক বুজাবলৈ প্ৰেজেন্ট ইনডিফিনিট টেন্স ব্যৱহাৰ কৰা হয় টু এক্সপ্লেইন universel truth চিৰসত্য ঘটনাবিলাক বুজাবলৈ প্ৰেজেন্ট ইনডিফিনিট টেন্স ব্যৱহাৰ কৰা হয় টু describe a past event vividly as if it were present before our very eye অৰ্থাৎ আমাৰ কোনো এটা অতীতৰ ঘটনা আমি যদি সজীৱ বৰ্ণনা কৰিব যাওঁ তেতিয়া তেনে ঘটনাসমূহ বা তেনে সেন্টেন্সসমূহক আমি প্ৰেজেন্ট ইনডিফিনিট টেন্সত ব্যৱহাৰ কৰোঁ টু এক্সপ্লেইন নিয়াৰ ফিউচাৰ আৰু অতি ওচৰ যদি ভৱিষ্যতৰ ঘটনা আমি ব্যাখ্যা কৰিব লগা হয় আমি এক্সপ্লেইন কৰিব লগা হয় তেনেহলে প্ৰেজেন্ট ইনডিফিনিট টেন্স ব্যৱহাৰ কৰিব লাগে তো এই ভিডিঅ'ত আছিল ইমানে প্ৰেজেন্ট ইনডিফিনিট টেন্সৰ কিছুমান নেক্সট কিছুমান ৰুলস আৰু ৰেগুলেশন আলোচনা কৰিম আমাৰ ভিডিঅ' নম্বৰ 2ত সো এই ভিডিঅ'ৰ পিছতে মই ভিডিঅ' সেকেন্ড পাৰ্টটো আপলোড কৰি আছো সো এই ভিডিঅ'টো চোৱা শেষ হোৱাৰ পিছত তোমালোকে সেকেন্ড নম্বৰ ভিডিঅ'টো চাবলৈ নাপাহৰিবা